হয় আমাৰ কামৰূপ জিলাৰ হাজো ৰাজচক্ৰৰ অন্তৰ্গত বামুণ্ডি অঞ্চলৰ এখন বৃহত্তৰ গাঁও আৰু এই অঞ্চলত নাটকৰ পৰিৱেশটো প্ৰায় নোহোৱা হৈ গৈছিলে বুলি ক'ব লাগিব আৰু তেনে এটা সময়ত আমি কেইজনমান যুৱকে এই অঞ্চলটোত নাটকৰ পৰিৱেশ এটা গঢ় দিয়াৰ চেষ্টাত 2021 চনত প্ৰবা বামুণ্ডি নামেৰে এই সংগঠনটোৰ জন্ম দিছিলোঁ আৰু আমি এই যোৱা বছৰটোত বহু ধৰণে নাটকৰ বিষয়ৰ ওপৰত কাম কৰি আছোঁ আৰু এইবাৰ আমি পোনপ্ৰথমবাৰৰ বাবে প্ৰবা বামুণ্ডিয়ে সদ অসম ভিত্তিত একাংকিকা নাট প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ আৰু ইয়াত প্ৰায় আমাৰ 14টা অসমৰ আগশাৰীৰ নাট্যগোষ্ঠী দলে অংশগ্ৰহণ কৰিছে আৰু আমাৰ উদ্দেশ্য এইটোৱে আছিলে যে অঞ্চলটোত সাংস্কৃতিক যি পৰিৱেশ এই পৰিৱেশটো সদায় যেন অটুট থাকে আৰু নতুন নতুন নাটকৰ অভিনেতা অভিনেত্ৰী সাংস্কৃতিক কৰ্মী সৃষ্টি হয় আৰু সেই উদ্দেশ্যৰে আমি আগবাঢ়ি আহিছোঁ আৰু আমি ৰাইজৰ ফালৰ পৰা যথেষ্ট সঁহাৰি পাইছোঁ আমি ৰাতিপুৱাৰ ভাগত আমি গাঁওখনৰ বিশিষ্ট সমাজকৰ্মী সাংস্কৃতিক কৰ্মীসকলক তেখেতৰ প্ৰতিচ্ছবি আনি আমি ইয়াতে শ্ৰদ্ধাঞ্জলি জনাইছোঁ গতিকে ৰাইজে আমাক যথেষ্টখিনি সঁহাৰি দিছে হয় আজিৰ নাট আমাৰ উদ্বোধন কৰিছে বিশিষ্ট অভিনেত্ৰী আমাৰ সকলোৰে চৰ্দাৰ পাকিজা বেগম বাইদেউ আৰু বহুতো কেইজন আমাৰ উপস্থিত বিশিষ্ট অতিথি আছিলে আৰু যিয়ে নহওক আমি আটাইবোৰক অনুষ্ঠানটো সাফল্যমণ্ডিত কৰাত ধন্যবাদ জ্ঞাপন কৰিছোঁ।